আজি দেশজুৰি উদযাপন হৈছে কাৰ্গিল বিজয় দিৱস। ওঠৰশ ত্ৰিশ চনত আজিৰ এই বিশেষ দিনটোতে অৰ্থাৎ ছাব্বিছ জুলাইৰ দিনাই দেশৰ হকে শ্বহীদ হৈছিল পিয়লি ফুকন। আজি ৰাজীৱ ভৱনত শ্বহীদ পিয়লি ফুকনক শ্ৰদ্ধাঞ্জলি জনালে প্ৰদেশ কংগ্ৰেছৰ নৱনিযুক্ত কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী আৰু কমলাক্ষ দেৱ পুৰকায়স্থই। আজি ব্যক্তিক আমি পিয়লি ফুকন আর দেউৰাম দুলিয়া বৰুৱাক আজি শ্রদ্ধাঞ্জলি জনাবৰ কাৰণে আমি মই আৰু কমলাক্ষ উপস্থিত হলো। পিছে পিয়লি ফুকন বুলি কংগ্ৰেছৰ বৰবৰ নেতাই যিজন ব্যক্তিক প্ৰকৃততে শ্রদ্ধাঞ্জলি জনালে তেওঁৰ আলোকচিত্ৰখন ভালকৈ চাওকচোন। অসমৰ প্ৰতিজন লোকৰে এখন চিনাকি মুখ, এয়া পিয়লি ফুকনৰ নহয় নত সূৰ্য ফণী শৰ্মাৰ আলোকচিত্ৰ। আৰু নত সূৰ্য ফণী শৰ্মাৰ আলোকচিত্ৰতে কংগ্ৰেছে মাল্যাৰ্পণ কৰি স্মৰণ কৰিলে পিয়লি ফুকনক। পিয়লি ফুকন বুলি কংগ্ৰেছে ফণী শৰ্মাকে জনালে শ্ৰদ্ধাঞ্জলি। আৰু কংগ্ৰেছৰ এই কাণ্ডত অত্যন্ত দুখ পাইছে নত সূৰ্য ফণী শৰ্মাৰ পৰিয়ালে। পিয়লি ফুকন আৰু নত সূৰ্য ফণী শৰ্মাক কংগ্ৰেছৰ নেতাই চিনি নোপোৱাটো অতিকৈ দুখৰ কথা। শ্বহীদ পিয়লি ফুকন আৰু নত সূৰ্য ফণী শৰ্মা দুয়োকে অপমান কৰাৰ ধৃষ্টতা কৰিছে কংগ্ৰেছে। এই মন্তব্য ফণী শৰ্মাৰ জ্যেষ্ঠ পুত্ৰ অজিত শৰ্মাৰ। এইটো বৰ দুখ পাইছোঁ, কাৰণ যাৰ যিটো ৰোল তাত ৰাখিব লাগে। দুটাটো পিয়লি হোৱা নাছিলে, দুটা বন্ধুৰ কোঁৱৰিছিলে, সেইটো অলপ দুখ পাইছোঁ। অপমান কৰাৰ নিচিনা হয় আৰু দুটাক, আৰু এইটো ধিক্কা দিবলৈ কথা, এইটো ভুল কৰিব নালাগে। আৰু তেওঁলোকে যদি দেউতাকে চিনি নাপায়, পিয়লি ফুকন কোনো তেওঁ চিনি নাপায়, এইটো বৰ দুখৰ বিষয়। উল্লেখযোগ্য যে পিয়লি ফুকন ছবিখনৰ পৰিচালক আছিল নত সূৰ্য ফণী শৰ্মা। এই ছবিখনতে গুণধৰ কোঁৱৰৰ চৰিত্ৰত অভিনয় কৰিছিল ফণী শৰ্মাই। ৰাষ্ট্ৰপতিৰ পুৰস্কাৰ পোৱা প্ৰথম অসমীয়া ছবি আছিল পিয়লি ফুকন। আৰু শ্বহীদ পিয়লি ফুকনৰ আলোকচিত্ৰ নাপাই কংগ্ৰেছে পিয়লি ফুকন ছবিখনৰ পৰিচালক তথা ছবিখনত অভিনয় কৰা ফণী শৰ্মাৰ আলোকচিত্ৰকে এইদৰে বন্ধাই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলে পিয়লি ফুকন বুলি। এইটাই অভিনয় কৰিছিলে আৰু অসমীয়া ছবিৰ ৰাষ্ট্ৰপতিৰ পুৰস্কাৰ পোৱা এইখনে প্ৰথম আছিলে। আৰু চিনেমাখনৰ পৰিচালন দেউতাৰ আছিলে আৰু সেইখন চিনেমাৰ দেউতাই গুমৰকৰ ৰোলটো কৰিছিলে। পিছে কংগ্ৰেছৰ এই ধৃষ্টতাক এতিয়া কি বুলিব অসমবাসীয়ে? কেমেৰা পাৰ্চন এলবাৰ্ট বেণ্ডৰ সৈতে গুৱাহাটীৰ পৰা তপন ভূঞা আৰু তেজপুৰৰ পৰা কেমেৰা পাৰ্চন অমিতাভৰ সৈতে পুলক কুমাৰ ডেকা, নিউজ লাইভ।